নমস্কাৰ বন্ধু অকল, স্বাগতম জনাইছো এটা নতুন ভিডিওলৈ। নতুন মানে এইটো শ্বৰ্ট বোধহয় আপোনালোকে আগৰ ভিডিঅ'টো যদি শেষলৈকে চাইছে দেখিছে, আৰু আগৰ ভিডিঅ' কলকাতাৰ ভিডিঅ'টো কেনে পাইছে সকলোৱে জনাব। বহুতে কৈছে, ছাপৰ্ট দিছে, ভালগোখিনি ভাল লাগিছে। আৰু এতিয়া আমাৰ বুকিং আছিল ছেকেণ্ড থাৰ্ড এচিত, বাট ছেকেণ্ড এচিলৈকে আপগ্ৰেড কৰি দিছে উইদাউট এক্সট্ৰা পে। তো এতিয়া মুড়ি খাওঁ। हाँ छोड़ दूंगा, आप देख लेना। ऊपर को दे दो। ओके, तो आही पाइसो एतिया आमी कटक स्टेशन आसो। आरो अलप एतिया मोर माथु तलप बेलेक एटा फील पाबो पारे, कारण मय तो ओभार वॉइस करी आसो। तो मय बेसी बा कथा नकय भिडियोत, तो ओभार वॉइस करी आसो, माथु अलप प्रब्लेम होव पारे। আৰু লগে লগে আহি গ'ল আমাৰ খানাও, কাৰণ ট্ৰেইনত কি হয়, ট্ৰেইনত পেণ্টিকাৰ থাকে, মানে যিটো ৰান্ধনীশাল থাকে ট্ৰেইনত। আৰু আমাৰ ট্ৰেইনখনত ৰান্ধনীশালটো নাই, তেওঁলোকে বাহিৰৰ পৰা খানাটো আনি দিয়ে। তো বাহিৰৰ পৰা তেওঁলোকৰ খানা ভাবতকৈ আমি কটকত ৰখিলোঁ যেতিয়াই, কটকত আমি ভাল এটা প্লেট পাই গ'লোঁ খানাৰ। এইটো প্লেট চাব পাৰে, দালি আছে, ভাত আছে, আচাৰৰ পেকেট এটা, ভাজি, তাৰপিছত এটা কিবা লাল এটা চব্জি আছে যিটো অলপ জ্বালা জ্বালা টাইপ, আৰু পাপৰ। আৰু এই ব্লগটো একদম ফুড ব্লগ টাইপ হৈ গৈছে। আৰু এয়া চাব পাৰে, ইডলি বৰা আহি গৈছে। যিহেতু আমি দক্ষিণাট্যত প্ৰৱেশ কৰিছোঁ, তো ইডলি বৰা এয়া ফেমাছ ডিছ হয় এওঁলোকৰ কাৰণে মৰ্ণিঙত। তো গুড মৰ্ণিং, মৰ্ণিং হৈ গৈছে। আৰু চাওঁ এতিয়া আগলৈকে কি পায় কি নাপায়, চাই থাকক। আৰু মোৰ মেইন উদ্দেশ্যটো হৈছে হায়দৰাবাদ দেখুওৱা। তো ট্ৰেইনৰ ব্লগ ইমান এটা নেদেখাওঁ, দেখাইছোঁৱেই যিহেতু ট্ৰেইনৰ ব্লগ, আৰু আপোনালোকে চাই বৰহে পাব। তো ট্ৰেইনৰ ব্লগ কাট, বাট ইয়াৰ পিছতে এটা বেলেগ ষ্টেচন পাই আছোঁ, যিটো ষ্টেচন হয়তো আপোনালোক চবেই নাম শুনিছে। তো সেই ষ্টেচনটো আপোনালোকক এবাৰ দেখাবই লাগিব। আৰু ইতিমধ্যে দুপৰীয়াৰ আহাৰৰ সময় হৈ গৈছে, তো আহাৰটো সেই ষ্টেচনটোতে বিচাৰিব লাগিব। য়েছ, ৱেলকাম টু বিজয়ৱাড়া। আপোনালোকে যিমানে চাউথৰ চিনেমা চাই, চবতে বিজয়ৱাড়া নামটো আপোনালোকে পাবই। হয়তো হিৰোৰ ঘৰ হ'ব, নহয়তো ভিলেইনৰ ঘৰ হ'ব, বিজয়ৱাড়া নামটো আপোনালোকে পায়ে যাব। তো এই হৈছে বিজয়ৱাড়া। আৰু বিজয়ৱাড়াত আমি এতিয়া দুপৰীয়াৰ আহাৰ ল'ম, ইয়াত কিবাকিবি থোৱা আছে। তো দাম দৰ যদি মিলি যায় ইয়াতে আমি দুপৰীয়াৰ আহাৰটো উঠাই ল'ম। আৰু দুপৰীয়াৰ আহাৰ খালে গধূলিলৈকেতো আমি হায়দৰাবাদ পায়ে যাম, তো টেনশ্যন নাই, দুপৰীয়াৰ আহাৰটো হ'লেই হৈ যাব। আৰু এটা কথা নটিচ কৰিছোঁ, সেইটো চাওক, লাও হয়, লাও নহয় কোমোৰা হয়, দোকানৰ আগত ওলমাই থৈছে, য'ত নেমু আৰু জ্বলাত হয় ন, সেইবিলাকৰ ইয়াতে কোমোৰাত হয়। আৰু দুপৰীয়া বিৰিয়ানী লৈ এয়া বাই বাই বিজয়ৱাড়া। যদি ভাগ্য থাকে পিছত আৰু আহিম দিয়ক, বিজয়ৱাড়া দেখাব। আৰু এয়া অলপ ৰীল বনাই আছোঁ, ইনষ্টাগ্ৰাম আইডি আহি আছে, যদি ফ'ল' কৰা নাই ফ'ল' কৰি লওক। ৱেলকাম টু হায়দৰাবাদ। ভাই গ'লো, আমি যাব লাগিব এতিয়া এ আই জি গচ্চুপল্লি ব্ৰাঞ্চ। তো চাওক লাগেজ বলক। আৰু ইয়াৰ পৰা হ'ব মেইন ভিডিঅ'টো ষ্টাৰ্ট। আৰু আমি হায়দৰাবাদ আহি পোৱাৰ অলপ আগে আগে বৰষুণ দি গৈছে। এনে হায়দৰাবাদত বহুতেই গৰম, কিন্তু বৰ্তমান ঠাণ্ডাহে লাগিছে হায়দৰাবাদত। আৰু এয়া আমি এখন অ'টো লৈ পেলাই এ আই জি হস্পিটেলৰ কাষলৈকে যাম, যিমানত মানে মিলি যায় হোটেল আজি ৰাতিৰ কাৰণে অন্ততঃ। মানে এতিয়াৰ হোটেল বিচৰাৰ সময়ো নহয়, মানে ভাগৰ লাগিছে গোটেইকেইটা। তো হোটেলটো আগতে চাই লওঁ, যিটোত মিলে আজি ৰাতিটো থাকি দিম, কালি ভবা যাব বেলেগটো। আৰু ভগৱানৰ কৃপাত কিবাকৈ পাই গ'লোঁ দক হোটেল এটা, আহিকৈ পাই গ'লোঁ। আৰু এইটো ৰুম দেখাই আছে আমাক, মই পিছত আপোনালোকক ৰুমটো দি আছোঁ। প্ৰথমে দাম দৰটো মিলে কি নিমিলে চাই লওঁ, তলক আহি গৈছোঁ, চাওঁ কি হয়। ৰুমবোৰ গৈ গৈছে, তো এতিয়া বেডিংলৈ যাব লাগে। আৰু দেউতাই পইচা দি আছে, পইচা দিয়া হৈ গ'ল, 1500 টকা লৈছে পাৰ ৰুম, পাৰ নাইট। এৰাতিত 1500কৈ দুটা ৰুম লৈছোঁ, 3000 টকা। তো এয়া হৈছে ৰুম, খুলি দিলে আমাক ৰুমটো, মই আপোনালোকক ৰুমটো দি আছোঁ। প্ৰথমতে গা ধুই লওঁ। ৱেলকাম ৱেলকাম টু হায়দৰাবাদ। আমাৰ ৰুম হ'ল 103। তো লেটছ গো, আপোনাক ৰুমটোতো দি লওঁ।
itu oleh 103 number room. अगर हम इधर से एंट्री करें और दरवाजा लगा दे ऐसे, ठीक है, इधर ये सब इधर लगेज पर आए हैं, ये है बेड, टीवी, एसी, दो दो कवर आ रहा मैं हिंदी को इसको इधर का अलमीरा से दुकान से बाकी हम बिस्ना टीवी टेबल काम करा पाने इसना एसी फैन ओके सफिशिएंट दुजन मानु पाने एतु दोटा रूम हो ओके कि तो मोर वस्तु एतु एतान डोर एतु होल बाथरूम जितु वर्तमान देउटा यूज करी असे तो ए आरो अस्टक चली असे आरो खिरकी खने दे रातिर हैदराबादर व्यू एटा साइ लक एतु हाईटेक सिटी बुली कय हाईटेक सिटीर व्यू होय आमार होटेलर रूमर बडा होटेल रॉयल प्लम एतु होइसे होटेल तो एटा आलो खाद्यर हंदानत आमी ओलाम हैदराबाद सिटीत कि पाउ साउ आरो एया होल हैदराबाद सिटीत आमी रातिर किना माने रास्तार किनारे किनारे खोज करि आसु आरो एया रातिर व्यू साव पारे बेसी जाम साम नाय आरो एता गलिरे खुमाय आसु एखन होटेल आसे बुली कइसे आमी गुगल मैपत चाय आइसु अबसे ইয়াত কি হয় নাইকল হোটেল সেল থাকে তো তো সেইবিলাক নোহোৱাকে যদি কিবা এটা পোৱা যায় ভাল হয় নাইকল হোটেলটো সিমান এটা সুইট নকৰে ইয়াতে চাই লওঁ আৰু এই দাদাজন যে দেখি আছে আমাৰ সন্মুখে সন্মুখে আহি আছে নীলা চাৰ্টটো পিন্ধি তেওঁৱে আমাক লৈ আহিছে তেওঁ আমাৰ অসমৰ হয় অসম নহয় নলবাৰীৰে হয় হাপুৰৰ হয় তো তেওঁ লৈ আহিছে এইখন হোটেললৈ চাওঁ ইয়াত কি পায় কি মিলে আৰু ভগৱানৰ কৃপা ভালেই দিয়ক কাৰণ ইয়াতে বুফে ছিষ্টেম হয় মানে আপুনি যিমান ইচ্ছা সিমানে খাব পাৰে দামো বেছি নহয় মাত্ৰ 150 টকা পাৰ প্লেট ভাত দিলে আৰু এটা ইয়াত লেমন ৰাইচ বুলি কয় এইটো এইটো বোলে ইয়াত মন্দিৰত প্ৰসাদ হিচাপেও এইটোৱে দিয়ে লেমন ৰাইচ বুলি কয় তাৰপিছত আছে আৰু কিবাকিবি বিভিন্ন আছে মই আপোনালোকক দেখাই আছোঁ আৰু এইবোৰ হ'ল আইটেম আৰু ইয়াতে আজি আমাৰ ভিডিঅ'টো ষ্টপ কৰিম মানে সামৰণি কৰিম আকৌ নতুন ভিডিঅ'ত লগ পাম হায়দৰাবাদ চিটি এক্সপ্ল'ৰ কৰিবই আছে তো আজিলৈকে ইমানেই ধন্যবাদ জয় আই অসম ভিডিঅ'টো যদি ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব এনেইতো নকয় এই লাইনটো আজি কৈ দিলোঁ